কি খবৰ আশা কৰোঁ সকলো ভালে আছে মোৰ চেনেলৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ৰাতিপুৱা আজি খাবৰ কাৰণে বনাই আছোঁ পানী পিঠা আৰু পানী পিঠাত দিছোঁ গাজৰ পিঁয়াজৰ নলা আৰু দিছোঁ কেঁচা পিঁয়াজ গাজৰ যিহেতু মানে খোৱা নহয় সেইটো কাৰণে এনেকৈ পানী পিঠাত যদি দিয়া হয় তেতিয়া মানে কি সৰু ডাঙৰ চবেই খায় সেইটো কাৰণে এনেকৈ মই প্ৰায় মানে পিঠা চিঠা বনালে কৰিলে তেনেকৈ মিহিকৈ ৰুকি দিওঁ যাতে গম নাপায় ল'ৰা ছোৱালীয়ে আৰু এতিয়া পানী পিঠা বনাই হৈছেহি আৰু কেইটামান বনাবলৈ বাকী আছে আৰু ৰেচিপি দিয়া নাই কাৰণ সকলোৱে পানী পিঠা বনাবলৈ জানেই সেইটো কাৰণে ৰাতিপুৱানো কি বনাইছোঁ তাকে দেখুৱাই দিলোঁ আৰু এইফালে লগত বনাই আছোঁ গাখীৰ চাহ ৰাতিপুৱা এবাৰ চাহ খোৱা হৈ গ'ল অলৰেডি এতিয়া পানী পিঠাকেইটা চাওকচোন কিমান চফ্ট চফ্ট হৈছে আৰু একদম পাতলাকৈ বনাইছোঁ বেছি ডাঠ বনোৱা নাই ডাঠ হ'লে খাবলৈও ভাল নালাগে আৰু একদম মানে চুবই নোৱাৰি ইমানেই চফ্ট হৈছে আৰু একদম গৰম গৰম পানী পিঠা আৰু আমাৰ কাৰণে লৈছোঁ লাল চাহ আৰু পাপাক দিছোঁ পানী পিঠা আৰু গাখীৰ চাহ দিছোঁ আৰু এইফালে কেইটামান পিঠাগুৰি আছেই আৰু সদায় মানে ৰুটি খাই থকা হয় সেইকাৰণে বোলো আজি পিঠাগুড়ি আছে যিহেতু সেইটো কাৰণে অকণমান বনাওঁ পানী পিঠা আৰু নহ'লে সদায় এলাহ কৰি থাকিলে থাকিয়ে যায় বজাৰ চজাৰ কি কি আনিছে জানো এইফালে বজাৰৰ পৰা আঙুৰ আৰু এইফালে টিকলি কমলা আৰু এইবোৰ ৰুৱাই নাইকিয়া এইফালে এনেকেই আছে দুপৰীয়া দুপৰীয়া বনাবলৈ লৈছো কণী তৰকাৰী তাৰ কাৰণে কণী বিলাহী পিঁয়াজ আৰু এইফালে লগত আলু কাটি কৰি মানে যা যোগাৰ কৰিছোঁ কণী বইল কৰা হৈ গ'ল অলৰেডি আৰু আদা নহৰুকণ গুচাবলৈ বাকী আছে আৰু হাঁহৰ কণী বনাবলৈ লৈছোঁ আৰু এইফালে আধা আধি এয়া এৰাই গ'লেই আৰু প্ৰায়ে মানে হাঁহৰ কণী বনালেই এনেকুৱা হৈয়ে মানে আধা আধি এৰাই যায় গুচাবলৈ একেবাৰে মানে খুব বেয়া পাওঁ আৰু এইফালে মানে কণী তৰকাৰী বনাবলৈ বাকী আছে আৰু এইটো চাইডে বনাইছোঁ এইখিনি আজি বুটৰ দালি আৰু একদম চিম্পুলকৈ বনাইছোঁ অমিতা দি পেলাই আৰু বিলাহী অকণমান দি পেলাই এয়া তেল মৰা হৈ গ'ল আৰু এইটো চাইডে ফ্ৰাই কৰি আছোঁ আলু গোটা গোটাকৈ এইখিনি আলু ফ্ৰাই কৰি আছোঁ আৰু আলু হৈ গৈছে সি অকণমান আৰু ৰঙচুৱা হ'লেই হৈ যাব আৰু এইফালে কণী তৰকাৰীকণ বনাই লওঁ আৰু তেতিয়ালৈকে এইফালে আদা নহৰু গুচোৱাই নাই অকণ আদা নহৰুকণো গুচাই লওঁ আৰু এইফালে বুটৰ দাইল হৈ গ'ল আৰু একদম অকণ পনীয়াকৈ বনাইছোঁ বেছি ডাঠকৈ নাই বনোৱা আৰু এইটো চাইডে কণী তৰকাৰী হৈ গ'ল আৰু ইয়াতে মটৰ চটৰ দি দিছোঁ মটৰ দিলে খাবলৈ ভাল লাগে এনেকৈ আৰু এইফালে কণী তৰকাৰী হৈ গ'ল গ্ৰেভিও কৰা নাই আৰু বেছি পনীয়াও কৰা নাই একদম মিডিয়াম আজি ভাতৰ থালিখন একদম চিম্পুলকৈ বনালোঁ আৰু ভাত আৰু দাইল কণী তৰকাৰী অকণমান আলু ফ্ৰাই আৰু লগতে অকণমান আচাৰ একদম চিম্পলকৈ থালিখন বনালোঁ আৰু সদায় মা মছলা দিয়া খাবলৈও ভাল নালাগে আৰু একদম চিম্পলকৈ বনালোঁ আৰু এনেকৈ কেতিয়াবা খায়ো ভাল লাগে ভাত পানী খাই মেলি লৈ আজৰি হৈ পেলাই ঘৰৰ ওচৰতে নিমন্ত্ৰণ এটা আছে তালৈকে ওলাইছোঁ আৰু এইফালে মই ওলাই কৰিলোঁ ৰেডি আৰু টিকলিক নাযায় কোনো নাযায় যেনিবা মই অকলে যাম আৰু ঘৰৰ ওচৰত ঘূৰিজনী যোৱা কথা আছে আৰু টিকলিক নাযায় তাইয়ো গাটো মানে ইমান ঠিক নহয় এইকেইদিন অকণমান চৰ্দি জ্বৰ নিচিনা হৈ আছে সেইকাৰণে তাইক লৈ নাযাওঁ মই অকলে যাম আৰু মোবাইলটো চাগৈ তাইক দি থৈ যাম কাৰণ নহ'লে মোবাইলটো দি নগ'লে তাইও নাথাকিব নহয় মোবাইলটো চাই থাকিলেহে মনে মনে থাকিব সেইকাৰণে মোবাইলটো লৈ কৰি নাযাওঁ আহি পেলাই তাৰপিছতহে বাৰু লগ পাই আছোঁ আহি লৈ পেলাই একদম পূৰা চিধা চিধি পাকঘৰত আহিলে সোমাইছোঁ বনাইছোঁ চাহ মানে যোৱাটো সোনকালেই গৈছিলোঁ কিন্তু আহি পাওঁতে অকণমান দেৰি হৈ গ'ল আৰু এতিয়া বোলে আহি পেলাই অম্বিতাহঁতৰ কাৰণে চাহ তাই খাবৰ কাৰণে বনাই আছোঁ আৰু কাপোৰ কানি মানে চেঞ্জ কৰাই নাই বোলো প্ৰথমতে আগতে খাবলৈ দিগ কৰি লওঁ তাৰপিছতে আৰু কাপোৰ কানি চেঞ্জ কৰিম সিদিনাখন যে বিয়াখনলৈ গৈছিলোঁ পানী তোলাত তালৈ মানে আজি সেয়া পানী তোলা জলপান খাবলৈ নিমন্ত্ৰণ দিছিলে আৰু এইবাৰ মানে প্ৰথম তেনেকৈ গৈছোঁ আৰু গোপিনীৰ লগত মানে পানী তোলা জলপান খাবলৈ আৰু আগে পিছে তেনেকৈ যোৱা নাই এইবাৰ প্ৰথম মানে অভিজ্ঞতা আৰু মোবাইলটো লৈ কৈ যোৱা নাছিলোঁ যে কাৰণে মানে ভিডিঅ' চি ডি এ তাত গৈ পেলাই কৰিবলৈও নোৱাৰিলোঁ আৰু মোবাইলটো টিক্লিকক দি নগ'লে মানে তাইৰ পিছত আকৌ মানে আমনিও কৰিব পাৰে যে সেইটো কাৰণে মানে মোবাইল চোবাইল নিনিলে আৰু এতিয়া আহিহে মানে ভিডিঅ' চিডিঅ' কৰিছোঁ আৰু লগতে বোলে এইফালে চাহকণো বনাওঁ আৰু অথনিো ক'লৈ গৈছিলোঁ তেতিয়াও নকলো যে দৌৰা দৌৰি হৈ গ'ল যে মানে ক'বলৈও নহ'লে আৰু ইফালে ওচৰৰ মানে খুৰীজনী যেতিয়া ৰৈয়ে আছিলে তেতিয়া মানে কৈ থাকিবলৈও সময় নাই ভিডিঅ' চিডিঅ' কৰি থাকিবলৈও সময় নাই ধুমাধুম দৌৰা দৌৰিকৈ গুচি যোৱাৰ কাৰণে মানে তেতিয়া ক'বই লৈ লোৱাৰ এইফালে আহি টিকলি ক গাটো এতিয়া যেনিবা অকণমান ঠিকেই আছে ইমান দিগদাৰ নাই তথাপিতো মানে গা চাবোৰ অকণমান বেয়া নহয় চিন্তাও হৈ থাকে আহি ইয়াতে টিকলিকাৰ আহি পেলাই পৰীক্ষাও পাইছে পঢ়িও আছে কিন্তু চাহখন এইফালে বনাই লৈ পেলাই তাইকো কিবা এটা খাবলৈ দি কৰি লওঁ আৰু ভাত খাই মানে তেতিয়াই ল'ৰালৰিকৈ গ'লোঁ নহয় চাৰে তিনিটামানত গৈছিলোঁ আৰু এতিয়া আহি পাওঁ দেখে প্ৰাৰ্থনা প্ৰাৰ্থনা গাড়ী পাপা মানে আজৰিয়ে হ'লগৈ পাপাৰ মই আহি পাওঁ আজি দেৰি হৈ গ'ল উনা চাকি দিবলৈ সময় নাপালোঁহি আহি পেলাই এইফালে চাহখন দি লওঁ আৰু এইফালে টিকলিকহঁতকো আকৌ পৰীক্ষা পাইছেহি পঢ়াবগৈও লাগে আৰু এইজনী এইফালে টিকলিক এইজনীক টিকলি গাতো ভাল পাইছা হা আহি পাওঁতে যেনিবা টিকলিকে পঢ়িয়ে আছে ন টিকলি হা টিকলিক ভাল ছোৱালী নিজে পঢ়ি কৰি থাকে ন কি বিচাৰি আছা কি কৰিছে কওক বোলে কিবা এটা চাই পেলাই আটা খেলি আছে ব'ল এটা কিবা এটা খাবলৈ দি লওঁ পঢ়িবলৈ দি থৈ আহিছিলোঁ মই বোলো পই পঢ়ি থাকক আৰু এইফালে মই পতাপট বোলো খাবলৈ কিবা এটা লৈ কৰিও যাওঁ আৰু মই তাতে চাহ তাহ খাই আহিছিলোঁ যে নাখাওঁ আৰু এইফালে অম্বিতাই পঢ়িয়ে আছে কি পঢ়িছা অম্বিতা জিকেই পৰীক্ষা পালেহিয়ে চাই থাকোতে ন অম্বিতাহঁতৰ এইফালে পোন্ধৰ তাৰিখৰ পৰীক্ষা অম্বিতাই পঢ়ি আছে আৰু খাই লটাপট চাহকাপ খাই লে টিকলিকে এইফালে এজনী টিকলিক কি লিখিছা কিবা লিখাই নাই দেখোন চা চাওঁ কেপিটেল লেটাৰ স্মল এটা দুইটা একেলগে লিখিছা হা আখ দেখোন ইমান সৰু সৰু হৈ গ'লগৈ দেখোন ডাঙৰকৈ লিখা হা অ কখ লিখিলা নে নাই চাওঁ অ কখ লিখিবলৈ দিছিলোঁ নহয় ক'তা ক'তা চাওঁ অ কখ লিখিব পাৰিছে টিকলিকে ন আৰু কি কি লিখিলা আৰু কি কি লিখিলা এ বি চি দি এ বি চি দিয়ে লিখিছে আৰু আপেল বল লিখিলানে নাই আপেল বল লিখা নাই ক'তা দেখাই নাই মই ভালকৈ লিখিলা হেডৰ পৰা দে বেছি দুখন লিখা কি খাই আছানো চুইংগাম টিকলিকা খালি চুইংগামেই খাই থাকে ন কিবা এটা কোৱা আকৌ হেল্ল' দস্তহে কয় টিক্লিকা ন দে খ দাঁতকেইটা চাওঁ দাঁতকেইটা চাওঁ দাঁতকেইটা চাওঁ টিলিক গাটো ভাল পাইছে নাই অ' নাই পোৱা পঢ়া পঢ়া লিখা পঢ়ি পাত বিচাৰ আকৌ ক'ত লিখি আছিলা আজি স্কুলত কি কি লিখাইছিলে হোমৱৰ্কখিনিও কৰিব লাগিব এতিয়া আগত খাই লোৱা চাওঁ মুখখন চাওঁ পলা ঘূৰিবলগটো সামৰি দিওঁ আমাৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই